এতিয়া এতিয়া গম পালা এই বিউটি পার্লাৰ কনসেপ্টটো লৈ মই এটা কিমান ডাঙৰ কাম কৰিবলৈ গৈ আছো। তাকে মোৰো এটা ভুল ধাৰণা আছিল, কিন্তু তইতো নিজে চুলি দাড়ি নাকাট, লক্ষণ ঠাকুৰৰ ওপৰতে নিৰ্ভৰ কৰিছ। কিবা দিছে এখন ভয় লাগিছে নহয়। বেয়া নাপাবা বোপা, আচলতে তোমাৰ লগত কথা পতাৰ একেবাৰে ইচ্ছা মোৰ নাছিল। সাধাৰণতে আন এডুকেটেড মানুহৰ লগত কথা বতৰা পাতি মই বেয়া পাওঁ। হাতত খাম লৈ বহি আছে যে, আহা, তাৰমানে আপুনি কাৰোবাৰ হেৰুৱা পইচা পাইছে, দি থৈ আহক, দি থৈ আহক। পইচা বুলিয়ে ধৰক মিছেছ কাকতীয়নি। ও মিছেছ কাকতীয়নি, কোন যে আহি থাকে নহয়। অ অ ৰবাচোন ৰবাচোন ৰবাচোন। মই গম নাপাও নহয়, বৰষুণ আহিবও পাৰে নাহিবও পাৰে। মোৰ উন্নতি দেখি কিছুমানে জ্বলি পুৰি মৰিছে, বুজিছেনে? অফিচাৰক কৈ খুচি বিনি মোক চাছপেণ্ড কৰিলে চাকৰিৰ পৰা। ইমিখা যি কাম কৰে তোৰ ওচৰৰ মিখাই কৰে। আপুনি মই নহয়, তোৰ ওচৰ চুবুৰীয়াৰ কথা কৈছ, এই দূৰৰ মানুহ ইমিখা কাম কৰিব নাহে, মই পাই থৈ দিছ নহয়। হ'ব পাৰে, কোন হ'ব পাৰে বাৰু? তই বিচাৰি চাবি। ঐ শুন, তোৰ সন্মুখত ভালকে কথা পাতি থাকে আৰু পিছফালৰ পৰে ডেগাৰ বহাই দে। ঐ মই যাম। ও, তোক মই এটা কথা কোৱাই নাই নহয়। কিনো? কাকতিনি আৰু মই এই মিটিৰ হ'ব খুজিছ নহয়, পিছত গম পাবি দে। মই এতিয়া যাম। জানো বালক, এতিয়া এইজনী আহি মূৰটো খেলি মেলি কৰি থৈ গ'ল। বাৰু ওচৰ চুবুৰীয়া কোন হ'ব পাৰে বাৰু? বৰা নে কাকতি, কাকতি নে বৰা? পাজুলত পৰি গৈছিলো মই, কিন্তু ধৰা পৰিলে নহয়, একদম বেছি দায়ে ডিঙি খহাই দিম। ডিব্ৰুগড়ৰ পৰা আনিছো পাপকে। এইডালো এতিয়া গুচি আহিলে, এইডালক এতিয়া মই পঠিয়াও দিব নোৱাৰো নহয়। পঠিয়াই দিলে মাহীয়ে ভাবিব ফুচুকটো আজিকালি ফুচুক, অঁ ফুচুক বুলি কোৱা কোনোবাই শুনিলে নেকি আকৌ? নাই শুনা। মাহীয়ে ভাবিব সি ডাঙৰ মানুহ হ'ল, তাৰ গান সমনীয়া ভায়েকটোকো সি লগত ৰাখিব নোৱাৰা হ'ল। কেতিয়াবা গ'লে 500,000 টকা অনাৰ বাটটো মুদা মৰিব। ইয়াক এতিয়া লগতো ৰাখিব নোৱাৰো নহয়, মালিক খুৰা এনেই মোৰ ওপৰত ফায়াৰ হৈ আছে, ইয়াক দেখিলে আৰু ফায়াৰ হৈ যাব। এলজিদাই বচালেহে বচোঁ আৰু। এই এলজিদাটো এতিয়ালৈকে অহা নাই নহয়। এলজিদা আহিলে মই আপোনাৰ বাবে ৰৈ আছিলোঁ। তোক কিমান বাৰ ক'ব লাগে যে মোৰ তোৰ লগত ৰিলেশ্যন ব্ৰেক হৈছে? হা, অসমীয়া শব্দ বুজি নাপা নেকি ষ্টুপিড ননচেন্স? তোক দেখিলে মোৰ গাল ৰুম ভুল ভুৰে, বুজি যা। তোৰ কাৰণে মোক সিদিনা লাংটা হ'ব লগা অৱস্থা হৈছে। ইহ, আপুনি এটা সাধাৰণ কথা ইমান দিনে ধৰি আছে। চাওক, এই পৃথিৱীত আমিবোৰেই দুদিনীয়া, কোনো ইয়াত পাৰ্মানেণ্ট নহয়। সকলো মানুহ এদিন ইয়াৰ পৰা যাবই লাগিব, কাৰোৰে স্থায়িত্ব নাই। আপুনি এটা সাধাৰণ কথা ইমান স্থায়ীভাৱে ধৰি আছে। মই কোৱা নাই দেই, এই কথাষাৰ মই কোৱা নাই, কিন্তু কোনোবা সাধুনে সন্যাসী এজনে কৈছে। হ'ব, সাধু সন্যাসীৰ কথা ক'ব নালাগে, আঁতৰ হওঁ, মোৰ ভোক লাগছি, বাহিৰে পইচাও নহয় হৈছে। ৱেল চিদা, চুপ।
এল জি বুলি মুখত নলবি, মাতা যদি কলিতাদা বুলি অতবি। ঠিক আছে, ও কলিতাদা এটা হেল্প কৰক না। ঐ তই কোনটো মাথা দি ভাবিলি মই তোক সহায় কৰিম বুলি? মই জানো আপুনি মোক সহায় কৰিব। এই পৃথিৱীত আটাইতকৈ দয়ালু, অন্তৰ্বান, হৃদয়বান, ভগৱানৰ দৰে এখন মহান হৃদয় থকা মানুহ এজনেই আছে। ঐ কত পাই এনে মানুহ? কিয়, মোৰ সন্মুখত আপুনি স্বয়ং ভগৱানৰ অন্য এটা ৰূপ। নাপৈ নাপৈ নাপৈ, হেনকি কবা নাপৈ, মোক ভগৱানৰ লগত তুলনা নকৰবি। ঔ কলিতাদা, আপুনি ভাবক বা নাভাবক, আপুনিয়ে মোৰ গুৰু, ভগৱান, আই বোপাই, ককাই ভাই সকলো। কি কথাবিলাক ক, কি কৰিব লাগে মই সেইটো ক। মোৰ ভাইটি এটা আহিছে, মানে মাহীৰ ল'ৰা, তাক আপোনাৰ তাত দুদিনমান ৰাখিব লাগে। মোৰ তাতে? তোৰ তাতে নাথাকা কিয়া? তোৰ তাতে কি জাগা নাই নেকি? ধেত তেৰিকা, মই তিনিমাহ ভাড়াই দিয়া নাই। তাতে মোৰ ৰুমত আৰু এটা দেখিলে মালিক খুৰাই একেবাৰে হুলস্থুল লগাই দিব। আপুনি চিন্তা কৰিব নালাগে, মাহী ঢেৰ টকা, এটাই ল'ৰা, তাক এগালমান টকা দি পঠাইছে। ৰাতি খানা এটাৰ ব্যৱস্থা কৰিম দিয়ক আপোনাৰ কাৰণে। এইটো লৈ আহে দে। হ'ব দে হ'ব দে, মই এইবিলাকৰ তাৰ ইমান চিন্তা নকৰোঁ। মোৰ তাতে কিন্তু দুদিনৰ বেছি থাকিব নোৱাৰে, দুদিন মানে থাকিব পাৰিব। পাৰ্টিটো হ'ব লাগিব, কিন্তু তামাম পাৰ্টি হ'ব লাগিব। আহ তও যে জুলুম দিবা। আৰু অকণমান দিম নেকি মোন? নাই নাই নালাগে, মানে অলপ খায়ে গম পাইছো নহয় কেনেকুৱা হৈছে টেষ্ট। হে তাৰমানে নো গুড ন? ভাল হৈছে, বঢ়িয়া হৈছে। আৰে মতা মানুহ এজনে যে এনেকৈ বনাব পাৰিব ভাবিবই নোৱাৰি। হেৰি আংকেল, ভেৰি গুড ফুড আংকেল, ৰিয়েলি ইউ আৰ গ্ৰেট, ইউ আৰ গ্ৰেট। থেংক ইউ ভেৰি মাছ, থেংক ইউ ভেৰি মাছ। এইবোৰ কথা শুনিব লাগে, আৰু গ্ৰেট মানে কি বুজিবও লাগিব নহয়। গ্ৰেট মানে শ্ৰেষ্ঠ, সৰ্বশ্ৰেষ্ঠ, আটাইতকৈ ভাল। এনে ভালজন গেট ওলাইছে। হেৰি, আই ফাদাৰক এনেকে গেট জপনা বুলি কবলৈ হাও টকা লৈছে? মানে মই কথাবোৰ বুজি নাপালো, টকা মানে কিহৰ টকা? কিয়, ঘুষ বুলি চে কৰে যে। তাৰমানে তুমি অবশেষত মোৰ অনেষ্টি, সত্যতাৰ ওপৰতো আঙুলি তুলিলা। এইখন তুমি চাকৰি কিনা বেচা কৰাৰ দোকান বুলি ভাবিছা নেকি? সোমেশ্বৰ, মই সোমেশ্বৰ হয়, 31 বছৰ অকণো গাফিলতি নকৰাকৈ নিজৰ কৰ্তব্য পালন কৰিছো উইথ আটমষ্ট ডিগনিটি এণ্ড অনেষ্টি। এ হ'ব, মেন হে হিষ্টৰী নহয় নহয়। আংকেল, কি মেন হে হিষ্টৰী নহয় মানে? এইখন ইংৰাজীও নাজানে, ষ্টৰী মানে সাধু নহয় জানো, সন্যাসী। হেৰা, শুনিলানে, শুনিলা, শুনিলানে তুমি এনেকুৱা কথাত তোমাৰ কাণ, চৰি, কাণতলীয়া চৰ দিবলৈ তোমাৰ মন নাযায়নে বাৰু? সেই ইংৰাজী কয়, মোক দুৰ্নীতি কৰা বুলি সন্দেহ কৰে। ন কেৱল আপোনাক কৰা নাইতো, মোকো আপুনি দুৰ্নীতি কৰা বুলি সন্দেহ কৰিছে ন? আপুনি চাব দেই, কথা অলপ ভাবি মেলি ভালকে ক'ব। মই এখন ঘৰৰ মালিক হয়, কেতিয়া ঘৰৰ পৰা উলিয়াই পঠিয়াই দিম কোনো ঠিক নাই, আণ্ডাৰষ্টুড? এনেকুৱা আণ্ডাৰৱে বহুত দেখিছো। সঁচাকৈ ভাল হৈছিল ন? ভাল মানে, অ আংকেল বনাইছে আৰু মই কলো হয়, বিৰাট ধুনীয়া হৈছে দেই আংকেল। একচুৱেলি আপুনি টিচাৰ হবই নালাগিছিল, আপুনি কাৰিকৰ হব লাগিছিল, আপুনি বহুত ওপৰলৈ গুচি গলহেঁতেন। হোৱাট ডু ইউ মিন? হেৰা, তাৰমানে তুমি ক'ব খুজিছা I was not fit for teacher. মই কাৰিকৰৰ কামৰ কাৰণে উপযুক্ত নহয়। How dare you? হেৰা, মোৰ 31 বছৰৰ শিক্ষক জীৱনৰ চাকৰিক তুমি নেগলেক্ট কৰিছা। নহয় মানে, সাহস ক'ত পাইছা? আংকেল কথাটো বুজক, নহয় মানে। গেট আউট, গেট আউট। Yes sir. Yes sir. Yes, yes. You get out. Out. মই এডুকেটেড মানুহ বিচাৰিছিলো, ইটছ মাই ফল্ট, ইটছ মাই ফল্ট, অ মাই গড, অ মাই গড, দি ব্ৰেড, দি ব্ৰেড, দি ব্ৰেড। তাকে মোক যেনেকৈহে দম দিলে, মই শান্তিপ্ৰিয় মানুহ বুলিহে আপোনাৰ হোৱা হ'লে টেমা গৰম হৈ গ'লহেঁতেন। হ'ব দিয়া, এই দুদিনটো তুমি অন্তত ফ্ৰীত থাকিব পাৰিবা, আমি অলপ মুকলি হ'ব পাৰিম। হ'ব, নচুবা, অইল মাৰিছে চা। ভাড়া ঘৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গাৰ্মি কুকাৰ চিম্ফনি লিভাৰ, আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে ফেচমল, হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেছ জেল, ফি ৱাশ, কেণ্ডিড ডাষ্টিং পাউডাৰ, গুড নাইট এডভান্স এক্টিভ প্লাছ, চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে, অন্নপূৰ্ণা ঘি ইজ গুড, হৰলিক্স।
মেগি টু মিনিট নুডলস, নিহা জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হকিন্স প্রেসার কুকার আর সেভেন আপ, হাম তো হে লাইক দিস। ওহো, এই সময়ত নো কোন আহিল? হ্যাঁ সোমেশ্বর নহয় তো, আজি যদি কামুরে নহয় ময়ো উল্টাই কামুরি বখলিয়াই পেলাম, নারিকলর বাকলি বখলিয়ার দরে। হে ভগবান, আজি তো মুখ পাব, এওঁতো মাতটো শুনার লগে লগে বাথরুমত সোমাই দরজা লক করে দিব। নাই নাই হেমন্ত কাকতি, ইমান সহজে কারো ওসর হার নামানিবি। হাম কিসি সে কম নেহি, হাম হেতু তুম নেহি, তুম হেতু হাম নেহি। ও কি হে কথাটো কি? ড্রয়িং রুমত বহি আছে অথচ সোমাই আহক বলে কোয়া নাই। এ ভাবি আছিল কম বলে। আচ্ছা রবসুন রব, আপনি যে এনেক সোমাই আহিলে বাইরে কি দরজাখন খোলা আছিল নাকি? নহলে কি মই দরজা ভাঙি সোমাই আহিলু নে অশরীরী আত্মা পার হয়ে অহার দরে বন্ধ দরজা পার হয়ে আহিল? হেৰি কিনো কথাবুর কয় হে, এই আত্মা সাত্মার কথা নকব দেই, বেয়া লাগে। তাতক সিধা সিধি কোক যে দরজা খোলা আছিল সেইখানে সোমাই আহিলু। আমার ইহত কিমান দিন কইছো গধূলি হওয়ার লগে লগে দরজা বন্ধ করে থবি, নহলে বেয়া বস্তু সোমাই আহিব। বেয়া বস্তু মানে মোলে তো আইছে নাকি? হ্যাঁ তেরি কা বরা দেও, কি কথা কয় হে, আপনি বস্তু নাকি, আপনি মানুষ হে? মই সেই রিটায়ার্ড গ্রামার টিচারের কথা কইছো, সোমেশ্বর যে এই তেখেতের কথা কইছো। বারো এইবিলাক বাদ দিয়ক, এই রাতে আটটা বজাত যে আপনি আহিলে, আপনি নিশ্চয় এনেই আহা নাই, আজি কিন্তু ভাই কাঠপিস সাতপিস একো নাই। এ কাঠপিস সাতপিস বাদ দিয়ক হে, কথা এটা গম পাইছে না? যেনে আর কার কথা? কিয় কেওটর কেওটর যে সাসপেনশন অর্ডার আহিছে। অথনি চিঠিখন হাতত লৈ থাকোঁতে মই তেতিয়াই কৈছিলোঁ যে খবর বর ভাল নহয় নেকি, কথাটো বেয়া হল। অবশ্যই কি জানে তেওঁৰ এই ডেম কেয়ার স্বভাবৰ কাৰণে এনেকুৱা অৱস্থা হল, বেয়া লাগিল। এ বাদ দিয়ক বেয়া লগাটো, সন্ধিয়া মোক আহি দম দি গৈছেহি, আমি হেনো মিলিজুলি এইবোৰ কাম কৰিছোঁ, মোতকৈ হেনো আপুনিহে বেছি কৰিছে। ঐ কেওঁতৰ লগত লাগি থাকিবলৈ আমাৰ কি বেলেগ কাম নাই? নুবুজে নহয়, কেওঁ যে অফিচলৈ নাযায়, তলৌ তলৌকে ঘূৰি ফুৰে, আমাৰ বোলে চকু পুৰিছে, সেইকাৰণে আপুনি হেনো কেওঁতৰ অফিচাৰক কৈ এইবোৰ কৰিছে। এ হ'ব দিয়ক, তেনেকৈ যেতিয়া ভাবিছে তাকতো আৰু নভবা কৰিব নোৱাৰি, চৌকচ পাইছে, ভালদৰে যদি উত্তৰটো দিয়ে এইবাৰলৈ চাকৰিটো বাচি যাব। তাকেহে মোক যেনেকৈহে দম দিলে, মই শান্তিপ্ৰিয় মানুহ বুলিহে আপোনাৰ হোৱা হ'লে টেমা গৰম হৈ গ'লহেঁতেন। তাকে আপোনাৰ তালৈ আহিছে নেকি বুলি খবৰ এটা কৰি যাওঁ বুলি আহিলোঁ। নাই অহা যেতিয়া উঠো দিয়ক। ৰ'ব হে, চাহকাপ খাই যাওক। এই নাই নাই সময় নাই, পাক মাৰি ধৰিবলৈ সময় হ'ল। পাক মাৰি মানে হেতা? অঁ ঠিক ধৰিছে, যাওক যাওক। হৰি তেনেবাকৈ হেতাখন বৰানী ৰাতত পৰিলে আপোনাৰ মাথাতে ইউজ কৰিব। অঁ তেতিয়াহ'লে মই আহোঁ। অঁ যাওক। অ'ৰা খোলা নেকি হে, দেউতাৰ বিচনাখন ঠিক কৰি আঁঠুৱাটো তৰি আহিলোঁ। তাকে আকৌ সেই অভিমান কৰিব নহয়, এই একো এটা গুৰুত্ব নিদিয়া বুলি দেউতা আকৌ সেই ৰাতিপুৱা নিউ গুৱাহাটীলৈ যাব, লগৰ ল'ৰা এজন আছে নহয় লগ কৰিবলৈ যাব। লগৰ ল'ৰা? অঁ কলেজত একেলগে পঢ়িছিল, ইয়াতে চাকৰি কৰি ৰিটায়াৰ হ'ল। হেৰা লগৰ ল'ৰা বুলি ক'লা যে, লগৰ বুঢ়া বুলিহে ক'ব লাগে। ল'ৰা হৈ থাকোঁতে একেলগে পঢ়া যে, সেইবাবেই লগৰ ল'ৰা বুলি কোৱা হয়। আৰু চোৱা যিমানেই বয়স নহওক, স্কুল কলেজত পঢ়ি থকাবোৰ সদায় লগৰেই হয়। ফাদাৰ লগৰ বয় ঘৰত থাকিবনে? ক'ত এৰি দিব, দুদিনমান ৰাখিব। হ'ব দিয়া, এই দুদিনটো তুমি অন্তত ফ্ৰীত থাকিব পাৰিবা, আমি অলপ মুকলি হ'ব পাৰিম। হ'ব নচুবা, অইল মাৰিছে চা, ফাদাৰৰ মেক কৰা খানাখিনি গুড বুলি কওঁতে মোলৈ মনত পৰা নাছিল। দেউতাকটো সন্তুষ্ট কৰিবই লাগিব, তুমি কিয় বুজি নোপোৱা? আৰু তুমি বনোৱা খানাখিনি মই কেতিয়া বেয়া বুলি ক'লোঁ? এদিন আমাৰ ল'ৰা ছোৱালী হ'ব, আমাৰ ল'ৰাই বিয়া কৰা আনজনীক যদি ভাল দেখি আমাক বেয়া দেখে, তোমাৰ ভাল লাগিব জানো? কথা চে কৰিছে চোৱা, ট্ৰিট কঁঠাল উঠত অইল, ন খাওঁতে চেল বেল। তাৰমানে অ' গছত কঁঠাল উঠত তেল? হৌৰা গছজোপা ৰুইছোঁহে, এদিন কঁঠাল নালাগিব জানো? আই একেবাৰে নবুজিলোঁ দেই। মোৰ আকৰিজনী, তোমাৰ অকৰামী মৰমত মই মৰি যাওঁ জানা। তেতিয়াহ'লে এনেকৈ ধৰি থাকা, নহ'লে মই মৰি যাম কিন্তু। নাই নাই মই মৰি যাম কিন্তু, নহ'লে তুমি এনেকৈ ধৰি থাকা, নেৰিবা। চাই থাকক বৰা আৰু আপোনাক মই কি কৰি আছো, ৰুজি আল কায়দা লগাই কৰি গোটেই বডি থকা ফৰকা কৰি দিম। কাকতি
ঐ কাকতি উলায়া উলায়া হাজি ঐ ইমান দিনে মোক প্ৰাণে মাৰিব নোৱাৰি পেটেৰে মাৰিব খুজিছ হে উলায়া ঐ পাছফালৰ পৰা আক্ৰমণ কৰাতকে ঐ ফৰজা ফণ্টি উলায়া অপেন চেলেঞ্জ কৰো হে ঐ মই আপোনাক কেলেংকাৰীত ফচাই উলংগ কৰি দিম চিনি পোৱা নাই উলায়া হওক আপোনালোকৰ পানী খোৱা পুখুৰীত মই বি ধলা নাছিলো ৰাম ধৈৰ্য ধৰকচোন এনেও মই পুখুৰীৰ পানী নাখাওঁ ভিতৰলৈ বলক চাহ তাহ খাই ভালদৰে কথা পাতি নালাগে নালাগে মোক চাহ তাহ খুৱাব ঐ চব চলা আছে কাকতি মুখত অমৃত পেটত গৰল মোক উত্তৰ লাগে মোক উত্তৰ লাগে কিয় এনেকুৱা কৰিলে বাৰু ঐ আপুনি কি কৈছে মাথা মুণ্ড মই একো বুজি পোৱা নাই এতিয়া নুবুজাৰ ভাও ধৰিছে অফিচাৰ গিৰি দেখুৱাইছে মোৰ অফিচৰ অফিচাৰক গোটেই কথাখিনি কোনে লগাইছিলে মই অফিচলৈ নাযাওঁ মই এনেই ঘূৰি ফুলো মই বনৰীয়া হে ঐ আপুনি বনৰীয়া নে ঘৰচীয়া সেইটো ডাঙৰ কথা নহয় দেখাই দেখি আছে নহয় ভুলটো আপোনাৰে হেৰি শুনক আপোনাৰ এনেই বেয়া দিন চলি আছে এই সময়ত নো কোনোবাই অফিচলৈ নোযোৱাকৈ থাকেনে হেৰি কতই চাকৰিৰ মুহত ধেমাজি লখিমপুৰ ধুবুৰী এইবিলাকলৈ দৌৰিছে এইডাল কৰিব একো কৰিব নোৱাৰে কেওটক জানো নহয় আহক ভিতৰলৈ বলক মই কি কৰিব লাগে ভালদৰে শিকাই দিম সাপ হৈ খুটি বেজ হৈ জাৰিব নালাগে নালাগে আপোনাৰ বুদ্ধি মোক মোৰ মানুহ বহুত আছে চাই থাকক বৰা আৰু আপোনাক মই কি কৰি আছো ৰুজি আল কায়দা লগাই কৰি গোটেই বডি থকা সৰকা কৰি দিম মিছেচ কাকতি আৰু বৰাণী মুখলৈ চাই একো কৰা নাই বুজিছে আপুনি ভুলকৈ ভাবিছে মই একো কৰা নাই কি কৰা নাই কি কৰিছে সেইবোৰ মোক নালাগে চাই থাকক আপোনাক আৰু বৰাক মই কি কৰি আছো এই কেওতে ৰুদ্ৰমূৰ্তি ধাৰণ কৰিছে এই কাকতি বৰা কোনো ৰক্ষা নপৰে ঐ বৰা ঐ কাকতি তই চাই থাক বুজি ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গাৰ্মি কুকাৰ চিম্ফনী লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে ফেচমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেজেল ফি ৱাশ কেণ্ডিড ডাষ্টিং পাউডাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে অন্নপূৰ্ণা ঘি ইজ গুড হৰলিক্স মেগী টু মিনিট নুডলছ নিহাৰ জেচমিন এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক হকিন্স প্ৰেচাৰ কুকাৰ আৰু ছেভেন আপ হম তো হে লাইক দিছ